অসমৰ মুখ্যমন্ত্ৰী চিনি পাওঁ নে নাপাওঁ? পাওঁ। কোন হয়? মামা। বন্ধুসকল, আগতে আছিল জন্ম মৃত্যু বিবাহ ভগৱানৰ হাতত, কিন্তু এতিয়া আমাৰ মামাৰ হাতত, আৰু সেইকাৰণে মামা সকলোৱে চিনি পায়। আৰু বাকী মামাৰ নামটো কি নাজানা যদি বাকী ক্লিকখিনি চাই থাকা। বন্ধুসকল, ভিডিঅ'টো অনলি এণ্টাৰটেইনমেণ্ট কাৰণে বনোৱা হৈছে, আৰু যাতে কোনো গাত পাতি নলয় আৰু ভিডিঅ'টি হ'ব ধামাকা, সেইবাবে ভিডিঅ'টি এণ্ডলৈকে চাওঁ। আৰু ভিডিঅ' চাই যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাবা। তোমাৰ ভিডিঅ'টি আৰম্ভণি কৰোঁ। চলো ভাই দেখো আপনি ক্যা কৰতা। অসমৰ মুখ্যমন্ত্ৰী চিনি পাওঁ নে নাপাওঁ? পাওঁ। কোন হয়? মামা। এতিয়া মামা হয়, মামা সম্পূৰ্ণ নামটো কি? হিমন্ত নৰেন্দ্ৰ মোদী। মিউজিক উঠালে রে দেবা, উঠালে রে বাবা, মুজা মির কো নেই রে, ইয়ে দো গরিব কো উঠা। এই দুদিনিয়া জীবনটুক লই অহংকার করি কি লাভ? কোনে কলে আমি দুদিনিয়া জীবনত অহংকারী করো? আমি অহংকারী নকরো, আমি তহত করো, মানে রোস্ট। আহা, আমি সকলোৱে নিজে নিজৰ মাজত মিলা প্ৰীতিৰে পতি যাও। প্ৰথমতে এটা কথাটো সঠিককে ক, তই পতিবি কাৰ লগত, মোৰ লগত নে সবৰ লগত? ইয়ে বড়ি আচ্ছি বাত কহি আপ। তুমি মোক পটাবলৈ চেষ্টা কৰা, মই হাঁহি হাঁহি পতি যাম। মই আৰু তোক পটাবলৈ চেষ্টা কৰিম, আছে গৰু নেবাই হাল, তোতকে বাঁহৰ চুঙাই ভাল। গজব বেজতি হে। সাৱধান হওক, সতৰ্ক হওক, সকলোৱে হাঁহি থাকক আৰু হৈ থাকক। কি ঠিক, কাইলৈ আপোনাৰ ওপৰ পাৰিদাত নাথাকিবও পাৰে। ধন্যবাদ।